Hi everyone, welcome back to my YouTube channel. Moi Nishu aru mor YouTube channel ole apnalog hokoluke punorbar swagatam. Aji e video to topic to hoise personal hygiene. Ji eto thumbnail dekhi gom palae aji enekwa kisuman kotha patim ami junkhini ami bhalkoi follow nokoro aru korilo huddhoke nokoro. Ei karone aji dinot ebla kotha pata bohute beshi dorkari. Personal hygiene mur hobdot kobo gole sundortat char chand logua. কিন্তু আমি যদি ইয়ার এটা ভাল রুটিন ফলো নকৰো তেনতে সারিটা চান নহয় এটা চান্ধে থাকিবগে আজি এই ভিডিওটো তোমাৰ লোক সোৱালী সকলৰ বাবে কিয়নো মোৰ ইয়াতে বহুতখিনি ভন্টি আছে জুনে স্কুল গৈ আছে কলেজ গৈ আছে আৰু বহুত সোৱালী বোৱাৰী সকলো আছে জুনে এটা হেকটিক ডে পাৰ কৰে আজি বহুত কিছু কথা আমি পাতিম তেনতে বলা ভিডিওটো ইয়াৰ পৰা ষ্টার্ট কৰো যিহেতু সবে এটা বহুতে বিজি রুটিন পার করে আৰু নিজৰ কাৰণে সময় একদমে উলিয়াব নোৱাৰে তেওঁলোকে সানডে নহলে তোমালোকে যদি সদায় পাৰা সদায় এটো বস্তু ফলো কৰিবা আমি গা সদায় ধু কিন্তু জানো আমি ডিপ ক্লিন কৰো সব বস্তু ভালকৈ ধুব লাগে গা ধুতে সদায় ভৰি হাত সাফাকে ধুব লাগে আৰু ভৰিটো সদায় ক্লিন ৰাখিব লাগে যিহেতু আমি যেতিয়া কিবা ভাল কাপোৰ পিন্ধো তাত যদি হেয়াৰ গ্ৰোথটো ওলাই থাকে বহুতে আনকমফৰ্টেবল ফিল হয় নহয় জানো সেই কাৰণে হেয়াৰ গ্ৰোথ হোৱাৰ আগতে সদায় চাবা যে হেয়াৰ গ্ৰোথ হৈছে নেকি কিয়নো এই বস্তুটো বহুতে বেছি বেয়া লাগে দেখিবলৈ জেন্টলি ভৰিটো চাফা কৰিবা আঙুলিৰ ফাঁকে ফাঁকেও বহুতখিনি ডাৰ্ট সোমাই থাকে সেইখিনিও ধুনীয়াকৈ চাফা কৰিবা আৰু তাতে ষ্টোন এটা ধুনীয়া লৈ ল'বাচোন মই বেলেগ বস্তু ইউজ নকৰোঁ মই সদায় এটা ষ্টোন আছে সেইটোৱে ভৰিৰ ৰাব কৰোঁ আৰু ধুনীয়াকৈ যিমান যি ডাৰ্ট আছে চব ওলাই আহে আৰু এইটো বেছি জোৰত মাৰিব নালাগে লাহে লাহে ৰাব কৰিবা বেছি জোৰত কৰিলে ঘা লাগি যাব এয়া ধুনীয়াকৈ কৰাৰ পাছত ওয়াশ করে লবা ওয়াশ করার পাছত একটা ভাল রেজার লবা মই ভ্যাক্সিন করে বহুতে বেশি বেয়া পাও কেন পেইন হয় যে সেই কারণে মই একটা নর্মাল রেজার লই লৈছো যোনটো বহুতে বেশি কমফর্টেবল হয় তোমালোকে এটো ফ্লিপকার্ট নহলে অ্যামাজন এইবিলাকত পাই যাব আৰু এটা কথা রেজার করার আগত ভৰিটো ধুনীয়াকৈ কিবা এটা এপ্লাই করে লো হয়তো বেবি সপ আছে যদি হেটু ইউজ করবা নহলে ক্রিম পাই ক্রিমটো তোমালোকে লৈ লব পাৰা দেন ওয়াশ করে ধুনীয়াকৈ ভাল টাল এখনে সাফা করে লবা এতিয়া আমি শর্টস পিন্ধো যদি হেয়ার গ্রোথ হয়ে থাকে নিজেই কিবা এটা বেয়া লাগে হয় না পিন্ধিব মন নাযায় মোৰ একে তেনেকুৱা হয় সেইকাৰণে মই সদায় সেইটো বস্তু চাই থকা হয় তাৰপিছত এইটো ক্রিম এপ্লাই করো যোনটো তোমালোকক মই লিংক ডেসক্রিপশনত দি দিম এইটো ধুনীয়াকৈ ভৰিত এপ্লাই কৰি ল'ব লাগে কিয়নো ভৰিটো বহুত বেছি চেঞ্চিটিভ হৈ যায় আৰু ড্ৰাইও হৈ যায় কিছুমানৰ সেইকাৰণে এই বস্তুটো এপ্লাই কৰিলে ভৰিখন বহুতে বেছি ধুনীয়া হয় আৰু যেতিয়াও শ্বেভিং কৰা হয় হাতৰ আণ্ডাৰ আৰ্মছৰটো কৰাৰ পাছত এই ক্ৰীমটো এপ্লাই কৰিব লাগে এতিয়া ছেকেণ্ড ষ্টেপটো হৈছে আণ্ডাৰ আৰ্মছ এই বস্তুটো মই বহুতে বেছি বেয়া পাওঁ কিয়নো হেয়াৰ গ্ৰোথ হৈ থাকিলে বহুতে বেছি স্মেলি হৈ যায় স্লিভলেছ পিন্ধিলেতো বেয়া দেখিয়ে কিন্তু সঁচা কৈছোঁ বহুতে বেছি স্মেল আহে যেতিয়া আণ্ডাৰ আৰ্মছ এনেকুৱা হৈ থাকে তোমালোকে পাৰিলে প্লিজ এইটো বস্তু ইগনোৰ কৰিবা বিকজ এটা হেক্টিক ডে পাৰ কৰিলে গাৰ পৰা স্মেল আহিলে কাৰ ভাল লাগে কোৱাচোন ওচৰত কোনোবা ৰখিও নাথাকে তেতিয়া সেইকাৰণে নিজে সাৱধান হ'বা থাৰ্ড ষ্টেপটো হৈছে হেয়াৰ ৱাশ উইকত দুবাৰকৈ হেয়াৰ ৱাশ কৰিবই লাগে আৰু অইলিং কৰিব লাগে নহ'লে মাছাজ জেল ইউজ কৰিব লাগে মই ইউজ কৰিছোঁ এইটো মামা আৰ্থৰ মাছাজ জেল মই যেতিয়াও গা ধুওঁ তাৰ আগতে মই হেয়াৰত এইটো এপ্লাই কৰি থৈ দিওঁ 10 মিনিটছৰ কাৰণে 10 মিনিটছৰ পাছত মই হেয়াৰটো ৱাশ কৰি দিওঁ বহুতে বেছি চিল্কি আৰু শ্বাইনি হৈ যায় মোৰ চুলিখিনি বহুতে বেছি ড্ৰাই হৈ যায় যদি মই এইটো এপ্লাই নকৰোঁ বা অইলিং নকৰোঁ আৰু ইমানেই বেছি জট লাগে সঁচাকৈ কিবা এটা ভাল নালাগে আৰু সদায় এটা কথা মনত ৰাখিব হেয়াৰ ৱাশ কৰাৰ পাছতেই হেয়াৰ কম কেতিয়াও নকৰিবা সেইটো বহুতে বেছি বেয়া কথা চুলিখিনি ধুনীয়াকৈ শুকুৱাই লোৱাৰ পাছত আৰু পাৰিলে যিমান তোমালোকে ড্ৰায়াৰ এভইড কৰিব পাৰা সিমানেই কৰিবা সেইটো বহুতে বেয়া চুলিৰ কাৰণে বহুতে ডেমেজ কৰি দিয়ে আমাৰ চুলিবিলাক আৰু লগতে চুলিখিনি ছিঙা বহুতে বেছি চান্স থাকে চুলিখিনি ধুনীয়াকৈ শুকুৱাই লোৱাৰ পাছত ধুনীয়া এটা ছিৰাম ইউজ কৰিবা তাৰ পাছতহে তোমালোকে হেয়াৰ কম কৰিবা আৰু গা ধোৱা সময়তো তোমালোকে সদায় পাৰিলে যিমান পাৰা ডিঙি চিঙি চব চাফা কৰিবলৈ চাবা পিঠিটো আমাৰ বহুতে বেছি ডাৰ্ট সোমাই থাকে সেইখিনি এটা ষ্টোনেৰে ভালকৈ ধুনীয়াকৈ ৰাব কৰিবা মই অলপ জোৰত কৰিলোঁ সেইকাৰণে ৰঙা হৈ গ'ল কিন্তু জোৰত নকৰিবা নহ'লে ৰেচেছো হ'ব পাৰে
আৰু 10 মিনিট চুলিখিনি ৰাখাৰ পাছত এয়া এতিয়া হেয়ার ওয়াশ কৰিম ধুনিয়া এটা নরমাল বেছি কেমিক্যাল নাথাকা শ্যাম্পু আৰু কন্ডিশনার ইউজ কৰিবা মইটো এটা আয়ুর্বেদিক কৰি আছো হেতু এদিন বেলেগ এদিনা দেখাম যেতিয়া মই হেয়ার ৰুটিন আনিম তোমালোকে হেয়ার ৰুটিন চাব বিচাৰিছা যদি মোক কমেন্ট কৰিবা মই কি মাস্ক ইউজ কৰো মানে ঘৰৰে মই কিনা বস্তু বেছি ইউজ নকৰো মই স্কিন কেয়ারও ঘৰৰ বস্তু দিয়ে কৰো সব বস্তু ঘৰৰে এপ্লাই কৰো কিয়নো ঘৰৰ বস্তুত কেমিকেল নাথাকে আৰু কেমিকেল বহুত হার্মফুল হয় আমাৰ স্কিন আৰু হেয়াৰৰ কাৰণে সেইবাবে যিমান পাৰা এভয়েড কৰিবা ঘৰৰে বস্তু ইউজ কৰিবলৈ চাবা সো ধুনীয়াকৈ হেয়াৰ ৱাশ আৰু বাথ লোৱাৰ পাছত এয়া আহিলোঁ আমি আমাৰ ফোর্থ ষ্টেপত এইটো হৈছে মোৰ ডট ইন কি ফেচ ৱাশ যোনটো বহুতে জেণ্টল হয় আমাৰ ফেচ কাৰণে এইটো হয় ভিটামিন চি প্লাছ ই ছুপাৰ ব্ৰাইট জেল ফেচ ৱাশ এইটোৱে আমাক হেল্প কৰে ফাইট কৰিবলৈ ডালনেছ আৰু টেন ইভেন টোন স্কিনৰ কাৰণে আৰু গ্লোয়িং স্কিনৰ কাৰণে SLS and SLES free all skin type যদি পাৰা তোমালোকে এইটো ইউজ কৰিব পাৰা বহুতে ভাল আৰু বহুতে জেণ্টল হয় মই এইটো ইউজ কৰা আজি 6 মান্থে হ'ল তেন্তে এতিয়া আহিলোঁ আমাৰ ফিফথ ষ্টেপ যোনটো হৈছে ব্ৰাছ নকৰিলে টেথকেইটা বেয়া হৈ যাব সেইকাৰণে ৰেগুলাৰ দিনটোত 2 টাইমছ আমি ব্ৰাছ কৰিব লাগে আৰু কিছুমানৰ প্ৰব্লেম থাকে যে মুখৰ পৰা এটা বেয়া স্মেল আহে নিজৰো অকৰ্ড লাগে কিন্তু তাৰ লগতে ওচৰত থকা মানুহেও বহুতে বেছি বেয়া পায় আৰু এইটো মেইন ৰিজন হৈছে আমাৰ জিভাখন জিভাখন যেতিয়া লেতেৰা থাকে তেতিয়া আপোনালোকে নিজেও এবাৰ ন'টিচ কৰিব এতিয়া আইনাখন লৈ চাওক যে আপোনাৰ জিভাখন য়েল্লোইছ হৈ আছে নেকি বা হোৱাইট ষ্টেইন কিবা লাগি আছে নেকি মুখৰ পৰা স্মেল অহা মেইন ৰিজন এইটোৱেই হয় আমি চাহ তাহ খোৱাৰ পাছতো সদায় টাংখন ক্লিন কৰিব লাগে যেনেকৈ কাপোৰত চাহ পৰিলে দাগটো থাকি যায় তেনেকৈ আমাৰ জিভাটো সেই ষ্টেইনখিনি থাকি যায় ভাল টাং ক্লিনাৰ এখন লৈ ল'বা বা ব্ৰাছৰ পাছফালেও থাকে অপশ্যন এটা চ' সেইকাৰণে তেনেকুৱা ব্ৰাছ এডাল লৈ ল'বা আৰু সদায় এটা বস্তু চাবা যে আমি যেতিয়া হাত চাত ধুওঁ পানীৰ টেপটো ধুনীয়াকৈ চাফা কৰি ল'ব লাগে কিয়নো তাতো বহুতখিনি জাৰ্মছ থাকে আমি যেতিয়া ক'ৰবাৰ পৰা আহি ডাইৰেক্ট টেপটো খুলি দিওঁ সেই জাৰ্মছখিনি সেই টেপটোত লাগিয়ে থাকে সেইবাবে ধোৱাৰ পাছত আমাৰ মুখত যায় বা আমি কিবাকিবি চুই দিওঁ বা কিবা খাই দিওঁগৈ সেইকাৰণে সদায় হাত ধোৱাৰ পাছত এই টেপটো ক্লিন কৰিবলৈ নাপাহৰিবা স্কিন ৰিলেটেড হেয়াৰ ৰিলেটেড বডি ৰিলেটেড মাস্ক কি ইউজ কৰোঁ চুলিত কি মাছাজ কৰোঁ টেন হ'লে কি ইউজ কৰোঁ বা বেলেগ এনেকুৱা বহুতখিনি আছে কথা যিখিনি যদি তোমালোকে সুধিব বিচাৰিছা মোক ইয়াতে কমেণ্ট কৰিবা মই নিশ্চয় সেইটোৰ ওপৰত ভিডিঅ' আনিম চ' 6th step হৈছে নেইলছ কাটিং মানে আমি যদি নখবোৰ চাফা নাৰাখোঁ তেন্তে আমি যেতিয়াও কিবা খাম ডাইৰেক্ট আমাৰ মুখলৈ সেইখিনি জাৰ্মছ গুচি যাব মইতো প্ৰেফাৰ কৰোঁ যে মই সদায় নেইল কাটি থওঁ মোৰ সদায় টকলু হৈ থাকে নেইলছখিনি কিন্তু বহুতৰ ইচ্ছা থাকে নেইলছ দীঘল ৰখা তো তেওঁলোকক কৈছোঁ সদায় নেইলখিনি ভিতৰৰ পৰা চাফা কৰিবলৈ চাবা বাহিৰৰ পৰাতো তোমালোকে নেইল কালাৰ লগাই থোৱা কিন্তু তাৰ মাজত যিখিনি জাৰ্মছ ভিতৰত সোমাই যায় সেইখিনি ডাইৰেক্ট তোমালোকৰ পেটত যায়গৈ এইটো বস্তুত সাৱধান হ'বা আমাৰ নখৰ পৰাও বহুত বেমাৰ আহে যিটো বস্তু মই ইয়াতে ক'বও নোৱাৰিম আৰু কোনোবা কোনোবাই সদায় নেইলছবোৰ 2খন হাততে ৰাখে লেফ্ট হেণ্ডখনত তোমালোকে ৰাখিবা কিন্তু ৰাইট হেণ্ডত কেতিয়াও নেইলছ নাৰাখিবা কিয়নো ৰাইট হেণ্ডেদি তোমালোকে মাম খোৱা আৰু যদি তোমালোক লেফ্টি হয় তেন বাৰু বেলেগ কথা এয়া মই এতিয়া ধুনীয়াকৈ চাফা কৰি ল'লোঁ বাট এতিয়াও নেইলছখিনি চাফা হোৱা নাই এতিয়া আমি যাম ডিপলি ক্লিন কৰিবলৈ এনেকুৱা এডাল ব্ৰাছ লৈ ল'বা তোমালোকৰ মেকআপ ব্ৰাছ আছে যদি আৰু সেইডাল ধুনীয়াকৈ তিয়াই ভাল এটা হেণ্ড ৱাশ ল'বা হেণ্ড ৱাশটো ভালকৈ ৰাব কৰি হাতত সেই ব্ৰাছটোৱে নখৰ ভিতৰে ভিতৰে চাফা কৰিবা আৰু এইটো মোৰটো এতিয়া নেইলছখিনি সৰু হৈ আছে বাট মই তেতিয়াও চাফা কৰিছোঁ তোমালোকৰ নেইলছ দীঘল হৈ থাকিলে তাৰ ভিতৰে ভিতৰে ভালকৈ অকণমান অকণমানকৈ লাহে লাহে চাফা কৰি যাবা তেতিয়া একেবাৰে ক্লিন হৈ থাকে হাতখন আৰু এই বস্তুটো ফ'ল' কৰিবা নহ'লে বহুতে বেছি দিগদাৰ হ'ব নিজৰ পাৰ্চনেল হেল্থত দেন এতিয়া আহিলোঁ আমি নিজৰ 7th step এইটো বহুতে বেছি ইম্পৰ্টেণ্ট আমি গাটো যেনেকৈ চাফা কৰোঁ আমি সদায় এই নাভিটো পাহৰি যাওঁ নাভিটো আমি ধুনীয়াকৈ চাফা কৰিব লাগে এখন তিতা তাল দি আমাৰ নাভিৰ পৰাও বহুতখিনি প্ৰব্লেম আহিব পাৰে আমাৰ লাইফত যেনেকৈ স্কিন ৰিলেটেড প্ৰব্লেম বা ইনফেকশ্যন সেইকাৰণে গা ধোৱা সময়ত বা বেলেগ কেও সদায় নাভিটো চাফা ৰাখিব লাগে নাভিটো ক্লিন কৰাৰ পাছত অইল নহ'লে ঘি লগাব লাগে এইটোৰো এটা বেলেগে বেনিফিট আছে ৰাতি শোৱাৰ আগত 2-3 ড্ৰপ যদি নাভিত দিব পাৰে তেতিয়া বহুতে বেছি ভাল স্কিন ৰিলেটেড
যেনেকে ড্রাইনেস লিপস পিঙ্ক হব আর লগতে ভরির নখর পড়ালৈ মাথার চুলিলেকে পাইগে এটো বস্তু বডিত লগালে ইমান এফেক্টিভ নহয় যিমান নাভিত লগালে হয় জয়েন্ট পেইন থাকিলে হেতু ভাল হৈ যায় আর লগতে এনার্জিটো ভাল হয় আর আমার বডি অর্গেন খিনি ভালকৈ কাম করিব পেট বিক এইবিলাক সব গুছি যায় মানে ইন শর্ট কব গলে সব বস্তুরে ইলাজ এটা পড়ায় এনেকুয়া কিয় হয় জানে এনেকুয়া সেই কারণে হয় কিয়নো নাভিটোয়ে মেইন জার হয় আমার যেতিয়া আমি মার পেটত আসিলো তেতিয়া ভাত পানি সব ইয়ারপরাই পাইছিলো আর যেটো বস্তু তেতিয়া ইমান বেশি স্ট্রং আসিলে তেন্তে এতিয়া কিয় আমি ধ্যান দিব নালাগে সেই কারণে টাইম টু টাইম নিজের নাভিটো ক্লিন রাখিব লাগে আর লগতে কানখনো তিতা কাপড় দিয়ে মই কেনেকে সাফা করিলো দেখিলে আর কানতো ওয়ান ড্রপ বা টু ড্রপ অয়েল দি দিব লাগে শুই দিবা পারিলে মই বহি কিনে দিলো তোমালোকক দেখাবলে আর যিমান পারা এই এয়ারবার্ড নে কি বুলি কয় যে সেটো ইগনোরে করবা সেটো কানত কেতিয়াও নভরাবা সেটোয় সাফাও নহয় লগতে ডুব পোৱা চান্স থাকে সেইটো এটা বহুতে বেয়া বস্তু যিমান পাৰা এভয়েড কৰিবা মই ভৰিটো আজি শ্বেভিং কৰাৰ পাছত ক্ৰীম এপ্লাই কৰিছিলোঁ কিন্তু তেতিয়াও আমি ময়শ্চাৰাইজাৰ এপ্লাই কৰিব লাগে সেইবাবে মই ময়শ্চাৰাইজাৰ ইউজ কৰিলোঁ এতিয়া আহিলোঁ আমি এইট ষ্টেপ যোনটো হৈছে ফেচ ছিৰাম বহুতে মুখখন ধোৱাৰ পাছতে ছানস্ক্ৰীম বা ময়শ্চাৰাইজাৰ ক্ৰীম চ্ৰীম এইবিলাক এপ্লাই কৰে কিন্তু মই ছাজেষ্ট কৰিম যে ভাল ছিৰাম এটা ল'বা ছিৰামটোৱে হেল্প কৰে মুখখন বহুতে বেছি ৰিলেক্স আৰু যেতিয়া আমি মাছাজ কৰোঁ তেতিয়া ব্লাড চাৰ্কুলেশ্যনটোক হেল্প কৰে ইউজ কৰিছিলোঁ এইটো ডট এন কি যদি লিংক লাগে মই সকলো প্ৰডাক্ট যিও মই ইউজ কৰিলোঁ চব মই ইয়াতে ডেছক্ৰিপশ্যনত দি দিম তাৰপৰা নেক্সট ষ্টেপটো হৈছে ময়শ্চাৰাইজাৰ এইটো ইউজ কৰিছোঁ মই ডট এন কি এইটো ভিটামিন চি প্লাছ ই ছুপাৰ ব্ৰাইট ময়শ্চাৰাইজাৰ হয় এইটো বহুতে এফেক্টিভ হয় মোৰ স্কিনৰ কাৰণে বা যদি পিগমেণ্টেশ্যন বা মেলেজমা প্ৰব্লেম আছে তেন্তে এই ক্ৰীমটো এই ময়শ্চাৰাইজাৰটো বহুতে বেছি এফেক্টিভ হ'ব আপোনালোকৰ স্কিনৰ বাবে আৰু ডাৰ্ক স্পটছো বহুতে বেছি কম কৰে দেন আহিলে নেক্সট ষ্টেপটো হৈছে আমাৰ ছানস্ক্ৰীম এই ছানস্ক্ৰীমটো মই ডট এন কিৰে ইউজ কৰিছোঁ লেবেলটো মই উলিয়াই দিলোঁ মোৰ নাজানো কিয় ইমান হাতখন খজুৱাই থাকে এইবিলাক বস্তু দেখিলে ছানস্ক্ৰীম আপোনালোকে যিমান পাৰে মুখত এখোপা এখোপা এপ্লাই কৰিব কিয়নো মেইন আমাৰ মুখৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে ছানস্ক্ৰীমে এই বস্তুটোৱে আমাক ছান পৰা ডেমেজ হ'বলৈ স্কিনটো বচায় আৰু যাৰ টেনিং বহুত সোনকালে হৈ যায় তেওঁলোকৰ কাৰণে এই ছানস্ক্ৰীমটো বেষ্ট হয় মই ইউজ কৰা এইকেইটা প্ৰডাক্ট আজি বহুত দিনেই হ'ল সেইকাৰণে তোমালোকক ভালকৈ ৰিভিউ দিব পাৰিছোঁ কিছুমানে আৰু এটা বহুত ডাঙৰ ভুল কৰে যে ছানস্ক্ৰীমটো ওলোৱাৰ আগতে লগায় নাই এইটো বহুতে বেছি ৰং আমি যেতিয়া ক'ৰবাত যাবলগীয়া হয় তাৰ আধা ঘণ্টা বা এঘণ্টা আগতে ছানস্ক্ৰীমটো এপ্লাই কৰিব লাগে তাৰ পাছতে আমি ওলাই যাব লাগে লগালগ ওলাই গ'লে আমি টেনিঙৰ পৰা বাচিব চাই আমি আৰু বেছি কোলাহে হৈ আহিম চ' সেইটো মন দিব তাৰপাছত আহিলে মোৰ পাৰফিউম বেষ্ট ষ্টেপত সেইটো মই বহুতে বেছি ভাল পাওঁ যদি গাৰ পৰা স্মেল আহি থাকে সেইটো বস্তু মই কেতিয়াও ল'ব নোৱাৰোঁ যিমান পাৰা তোমালোকে এই বস্তুটো এভইড কৰিবা মই লাইট পাৰফিউম এটা লৈছোঁ যোনটো মই লৈছিলোঁ ৱেষ্ট ছাইডৰ পৰা তাৰপাছত লগালোঁ মই লিপ কেয়াৰ লিপ কেয়াৰটো বহুতেই ইম্পৰ্টেণ্ট আমাৰ ডেইলি বেচিছত লিপটোৱে বহুত কষ্ট পায় যিহেতু আমি লিপষ্টিক এইবিলাক কি কি ইউজ কৰা হয় সেইকাৰণে লিপ ক্ৰীমটো সদায় নিজৰ লগতে ৰাখিবা নিজৰ পকেটত বা নিজৰ বেগত কেৰি কৰি থাকিবা এইটো বহুতেই বেছি ইম্পৰ্টেণ্ট হয় কিয়নো বহুতেই বেছি ড্ৰাই হৈ যায় আমাৰ লিপছটো তাকো অলপ মৰমৰ দৰকাৰ মাজতে লগাইছিলোঁ ৰোল অন যাৰ গাৰ পৰা অলপ বেছিকৈ স্মেল আহে ইমানখিনি কৰাৰ পাছতো তেন ইউজ কৰিবা ৰেক্সোনা ৰোল অন নহ'লে বা নেভিয়া এইবিলাক বহুতৰে পায় তোমালোকে চাই ল'বা যোনটোৱে ভাল লাগে তেন্তে এইখিনিয়ে আছিলে মোৰ টিপছ কিছুমান তোমালোকৰ বাবে আৰু যদি এনেকুৱা ৰিলেটেড ভিডিঅ' তোমালোকক লাগে দেন প্লিজ কমেণ্ট কৰিবা আৰু মোক ক'বা কিহৰ ওপৰত মই ভিডিঅ' আনো আৰু বহুতখিনি এনেকুৱা ভিডিঅ'ছ আহি আছে তেন্তে ডু ছাবস্ক্ৰাইব টু মাই চেনেল আৰু লটছ অফ লাভ মৰম ভালপোৱা তোমালোকক সদায় যে মোৰ লগত এনেকৈয়ে থাকা সেয়ে মই আশা কৰিছোঁ আৰু বহুতখিনি হেক্স আহি আছে লগতে স্কিন কেয়াৰ হেয়াৰ কেয়াৰ ফুড কেয়াৰ এভৰিথিং মই শ্বেয়াৰ কৰিম জাষ্ট তোমালোকে কি কৰিব লাগে লাইক কৰিব লাগে শ্বেয়াৰ কৰিব লাগে নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত আই থিংক কাৰোবাৰ হ'লেওতো নীড আছে এইটো ভিডিঅ' এণ্ডে গ' অন তোমালোকৰ মৰম আৰু ছাপৰ্টৰ বাবে মই ইমানখিনি আগবাঢ়িব পাৰিছোঁ সেইকাৰণে তোমালোকৰ কাৰণে মই এই ভিডিঅ'বিলাক আনিবলৈ চেষ্টা কৰিম যিমান হেল্পফুল ভিডিঅ' মই আনিব পাৰোঁ সিমান মই আনিম তোমালোকৰ বাবে তেন্তে আজিলৈ আহোঁ আকৌ সোনকালে লগ পাম বাই